নমস্কাৰ দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি মহানগৰী খ্ৰিষ্টিয়ান বস্তিৰ মাইনা কুঞ্জ এপাৰ্টমেণ্টত অঘটন অট্টালিকাৰ দ্বিতীয় মহলাৰ পৰা পৰি মৃত্যু এটি কিশোৰৰ বিশাল ভব্য আগৰৱালা নামৰ কিশোৰজনৰ মৃত্যু ঘটনাস্থলীত দিছপুৰ আৰক্ষীৰ অনুসন্ধান আশাকৰ্মীৰ উপস্থিতিত হ'ব এডিআৰই পৰীক্ষাত মহিলা পৰীক্ষাৰ্থীৰ তালাচী অএমআৰ শ্বীটত পৰীক্ষাৰ্থীৰ ফটো সংলগ্ন নকৰিবলৈ সেৱাক আহ্বান ছয় অক্টোবৰত প্ৰদান কৰিব নিযুত মইনা আঁচনিৰ প্ৰথম কিস্তিৰ ধন আৰু 75,000 হিতাধিকাৰীক অৰুণোদয় আঁচনি দিয়াৰ পৰিকল্পনা মুখ্যমন্ত্ৰী আজি বিশ্ব গড় দিৱস প্ৰতিবছৰে 22 ছেপ্টেম্বৰ তাৰিখে সমগ্ৰ বিশ্বজুৰি গড় দিৱস পালন কৰা হয় মূলত মানুহক গড়ৰ পাঁচবিধ প্ৰজাতিৰ বিষয়ে সজাগ আৰু অধিক জনাবলৈ দিবলৈ এই দিৱস পালন কৰা হয় পলাতক মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃক ন্যায়িক জিম্মালৈ প্ৰেৰণ সোধাপোছাৰ অন্তত দীপাংকৰৰ পিতৃ মাতৃক গ্ৰেপ্তাৰ কৰিছিল পাণবজাৰ আৰক্ষীয়ে পিতৃৰ একাউণ্টত বৃহৎ পৰিমাণৰ ধনৰ লেনদেনৰ তথ্য লাভ আৰক্ষী দীপাংকৰৰ চি এ মহেশ আগৰৱালাকো গ্ৰেপ্তাৰ কামৰূপ জিলা সত্ৰ ন্যায়াধীশৰ আদালতে নাকচ কৰিলে আছুৰ প্ৰাক্তন সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ জামিন অন্তৱৰ্তীকালীন জামিন প্ৰত্যাহাৰৰ পাছত শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব পাৰে শংকৰজ্যোতি বৰুৱা আদালতত চৰকাৰী পক্ষৰ হৈ যুক্তি দৰ্শাইছিল লোকফৰিয়াদি মাখন ফুকনে প্ৰবঞ্চনাৰ গোচৰত আটক হ'ল বঙাইগাঁৱৰ বৈজামাৰী বি ডি অ' পৰমানন্দ শইকীয়া 2023 চনৰ এক প্ৰবঞ্চনাৰ গোচৰত আটক ধেমাজি আৰক্ষীয়ে বি ডি অ' শইকীয়াক আটক কৰে জোনাই থানাত বি ডি অ'জনৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ চৰকাৰী আঁচনি ৰূপায়ণত দুৰ্নীতি সংঘটিত কৰাৰ অভিযোগত গোচৰ ৰুজু হৈছিল পৰমানন্দ শইকীয়াৰ বিৰুদ্ধে উৎকোচলৈ হাতে লোটে গ্ৰেপ্তাৰ হ'ল সহকাৰী কাৰ্যবাহী বিষয়া চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিলে পলাশবাৰী বকো ছয়গাঁও ক্ষেত্ৰীয় গৃহ উপসংমণ্ডলৰ সহকাৰী কাৰ্যবাহী বিষয়া সুবোধ দাসক মিৰ্জাস্থিত কেন্দ্ৰীয় ক্ষেত্ৰীয় গৃহ উপসংমণ্ডলৰ কাৰ্যালয়ত উৎকোচ লোৱাৰ সময়ত হাতে লোটে জালত পৰিল বিষয়াজন গ্ৰেপ্তাৰৰ পিছতে বিষয়াজনক জেৰা কৰাৰ উপৰিও কাৰ্যালয়ত অভিযান চলাই দলটোৱে মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ গোলাঘাটত আছু আৰু অসম ছাত্ৰ পৰিষদৰ কৰ্মীৰ মাজত সংঘাত ডি আৰ কলেজৰ ছাত্ৰ নিৰ্বাচনত আছু সমৰ্থিত 14 জন প্ৰাৰ্থী জয়ী হোৱাৰ পাছত দুয়োপক্ষৰ মাজত সংঘাতৰ সৃষ্টি হয় অসম ছাত্ৰ পৰিষদৰ কৰ্মীয়ে শিলগুটি নিক্ষেপৰ ফলত আছুৰ 2 জন কৰ্মী আহত হয় পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰ টি আই কৰ্মী দুলাল বৰাক তলব চি এম ভিজিলেন্স দুলাল বৰা নিউজ পৰ্টেলত বিতৰ্কিত চিকিৎসক মৃদু পৱন নাথে ধন বিনিয়োগ কৰাৰ অভিযোগ সোমবাৰে চি এম ভিজিলেন্সত হাজিৰ হ'ব লাগিব বিতৰ্কিত দুলাল বৰা সোণাৰী বিজেপি কৰ্মী চৰমপন্থা ঘটনাৰে নাম সাঙুৰ খাইছে দুলাল বৰাৰ মালিকানাধীন নিউজ পৰ্টেল শীতৰ আগমনৰ প্ৰাক্ষণত গৰমে দখিছে ৰাজ্যবাসীক ৰাজ্য ভিন্ন প্ৰান্তত পাৰাস্তম্ভ স্পৰ্শ কৰিছে 40 ডিগ্ৰী চেলচিয়াছ শনিবাৰৰ দিনটোত গুৱাহাটী মহানগৰীৰ সৰ্বাধিক তাপমাত্ৰা 40 ডিগ্ৰী চেলচিয়াছ দেওবাৰে 41 ডিগ্ৰী চেলচিয়াছলৈ উঠিব পাৰে তাপমাত্ৰা সোমবাৰেহে ৰাজ্যত সম্ভাৱনা আছে বৃষ্টিপাতৰ প্ৰচণ্ড গৰমৰ বাবে ৰাজ্যত সলনি কৰা হৈছে বিদ্যালয় পাঠদানৰ সময়সূচী কামৰূপ মহানগৰ জিলাৰ বিদ্যালয়সমূহত পুৱা 7:30 বজাৰ পৰা দিনৰ 12:30 বজালৈ পাঠদান ৰাজ্যৰ আন কেইবাখনো জিলাত সালসলনি ঘটিছে পাঠদানৰ সময়সূচীত ছাত্ৰ ছাত্ৰী কোট টাই পিন্ধিবলৈ বাধ্য কৰাব নোৱাৰিব কৰ্তৃপক্ষই প্ৰশাসনৰ নিৰ্দেশ উলংঘা একাংশ শিক্ষকৰ শিক্ষকৰ অনুপস্থিতিৰ বাবে উত্তৰ গুৱাহাটীৰ 2খন বিদ্যালয়ত পলমকৈ আৰম্ভ হ'ল পাঠদান আউনীআটী কমল দেৱ উচ্চ মাধ্যমিক বিদ্যালয় আৰু উত্তৰ গুৱাহাটী ছোৱালী হাইস্কুলত পুৱা 7 বজাৰ পৰিৱৰ্তে 8 বজাতহে আৰম্ভ হয় পাঠদান সোণাপুৰত খিলঞ্জীয়া ৰণহুংকাৰ জনজাতীয় লোকৰ ভূমি উচ্ছেদত বাধা দিয়াসকলৰ বিৰুদ্ধে প্ৰতিবাদ আৰক্ষীক আক্ৰমণকাৰীসকলক কঠোৰ শাস্তিৰ দাবী প্ৰতিবাদকাৰী প্ৰতিবাদত উত্তাল হৈ পৰিল সোণাপুৰ ডিগাৰু গেট প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰে শ লোকে মৰিগাঁৱত গ্ৰেপ্তাৰ আন 4টা চাইবাৰ অপৰাধী লাহৰিঘাট আৰু ময়ৰাবাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 4টাকে ধৃতৰ ৰেকিবুদ্দিন এনাৰুদ্দিন ইনজামামুল ইছলাম আৰু ইছৰাফুল আলম এতিয়ালৈকে মৰিগাঁও জিলাত গ্ৰেপ্তাৰ 2 শতাধিক চাইবাৰ অপৰাধী এডিআৰই প্ৰশ্নকাকত ভাইৰেল কাণ্ডৰ আন 5 অভিযুক্তকো জেললৈ প্ৰেৰণ কৰা হৈছে ফটোগ্ৰাফাৰ মংগল সিং বসুমতাৰী পৰীক্ষাৰ্থী ডিজেন বৰক জেললৈ প্ৰেৰণ কৰা হৈছে মনোহৰ নাৰ্জাৰী আমেশ ব্ৰহ্ম আৰু দিলীপ দৈমাৰীকো জেললৈ প্ৰেৰণ কৰিছে আদালতে শনিবাৰে উকলিছিল 5 অভিযুক্তৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ দক্ষিণ কামৰূপৰ গৰৈমাৰীত শিক্ষয়িত্ৰী অপহৰণকাৰী গ্ৰেপ্তাৰ আত্মসমৰ্পণৰ পাছতে আৰক্ষী গ্ৰেপ্তাৰ কৰিছে লম্পট নুৰুল ইছলামক আৰক্ষী অপহৰণকাৰী পক্ষ লোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ ঘটনাত জড়িত সকলো দোষীৰ শাস্তি দিয়াৰ দাবী ভুক্তভোগী শিক্ষয়িত্ৰীগৰাকীয়ে ধিঙৰ কিশোৰী ধৰ্ষণকাৰী গ্ৰেপ্তাৰ ধিঙাৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিশোৰী ধৰ্ষণকাৰী 2 নৰপিশাচ ইছৰাফিল হুছেইন আৰু ফুজাইল আহমেদক ঘটনা সন্দৰ্ভত ধিঙাৰক্ষী থানাত কিশোৰীগৰাকীৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছে মাৰ্ঘেৰিটাৰ এফ আৰ ইউ চিকিৎসালয়ত চিকিৎসকৰ গাফিলতিৰ প্ৰসূতিৰ মৃত্যুৰ অভিযোগ 17 ছেপ্টেম্বৰৰ পুৱা ৰাবিয়া খাতুন নামৰ মহিলাগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰাইছিল পৰিয়ালে নৱকাত ভুৱা বিত্তীয় প্ৰতিষ্ঠান খুলি লুণ্ঠন ৰাজ আৰক্ষীৰ জালত 2 ভুৱা প্ৰবন্ধক ঋণ প্ৰদানৰ নামত 21 জন লোকৰ পৰা 5,000ৰ পৰা 70,000 টকা পৰ্যন্ত লোৱাৰ অভিযোগ চক্ৰটোৱে খুলিছিল ৱাই বি এল বেংক আৰু ৱাই এইচ এম বেংক লিমিটেড নামৰ ভুৱা বিত্তীয় প্ৰতিষ্ঠান
যোৰহাটৰ পুলিবৰ আৰক্ষী জালত এটা প্ৰবঞ্চক ধৃত প্ৰবঞ্চকটো বিপিন শইকীয়া এগৰাকী শিল্পীৰ চিকিৎসাৰ নামত ধন সংগ্ৰহৰ বাবে ছচিয়েল মিডিয়াত খুলিছিল ভুৱা একাউণ্ট ভুক্তভোগী শিল্পীগৰাকীৰ অভিযোগৰ ভিত্তিত যুৱকজনক আটক কৰা হয় জুৰিয়া আৰক্ষী জালত মোষ্ট ৱান্টেড চাইবাৰ অপৰাধী জুৰিয়া আৰক্ষীয়ে ডগাৰ পৰা আটক কৰে মোষ্ট ৱান্টেড চাইবাৰ অপৰাধী মুছা কৰিমুল্লাক মুছা কৰিমুল্লাই বহু দিন ধৰি আৰক্ষীৰ চকুত ধূলি দি গোপনে চলাই আহিছিল বৃহৎ নেটৱৰ্ক মঙ্গলদৈ তামুলিপাৰা ট্ৰাক আৰু অটোৰ মাজত মুখামুখি সংঘৰ্ষ শোকাবহ দুৰ্ঘটনাটোত ঠিকাতে নিহত হয় জমছেৰ আলী নামৰ এজন লোক দুৰ্ঘটনাটোত আহত হয় আব্দুল আজিজ আৰু আব্দুল ৰশিদ নামৰ দুজন লোক বিশ্বনাথত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ প্ৰতিবাদলৈ ওলাই আহিল বিশ্বনাথ জিলাৰ অসম অৰুণাচল সীমান্তৱৰ্তী দিৰিং চাহ বাগিচাৰ শ্ৰমিক ৰাইজ স্মাৰ্ট মিটাৰ বন্ধ কৰক ইত্যাদি দাবীৰে উত্তাল কৰি তোলে দিৰিং চাহ বাগিচা চাহ শ্ৰমিকৰ বনাচক কেন্দ্ৰ কৰি উত্তপ্ত শিৱসাগৰ জিলাৰ আমগুৰি চাহ বাগিচা দুই সহস্ৰাধিক চাহ শ্ৰমিকে ঘেৰাও কৰে আমগুৰি চাহ বাগিচা কাৰ্যালয় চাহ শ্ৰমিকক 15% বনাচ প্ৰদানৰ সিদ্ধান্তক লৈ উত্তপ্ত আমগুৰি চাহ বাগিচা জাগীৰোডৰ ধৰমতুলত কংগ্ৰেছ দলৰ যোগদান সভাত অথন্তৰ উৎকট গৰমৰ বাবে ঢলি পৰিল এগৰাকী মহিলা সাংসদ প্ৰদ্যুৎ বৰদলৈৰ উপস্থিতিত অনুষ্ঠিত হৈছিল যোগদান কাৰ্যসূচী অসুস্থ মহিলাগৰাকীক তথাপি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় মিয়াখেদা অভিযানক সমৰ্থন আছাম পাব্লিক ৱৰ্কছত আজমলক জাতিক ভাল পোৱা মানুহ বুলি অভিহিত কৰিলে মুখ্যমন্ত্ৰীকো আজমলৰ দৰে অসমীয়া ল'ৰা ছোৱালীক চিকিৎসক ইঞ্জিনিয়াৰ হোৱাত সহায় কৰিবলৈ আহ্বান জনালে প্ৰতীক হাজিৰাক লৈ পুনৰ সৰব আছাম পাব্লিক ৱৰ্কছ হাজিৰাক লৈ বৰ্তমানৰ মুখ্যমন্ত্ৰীৰ ভূমিকাত অসন্তুষ্ট আছাম পাব্লিক ৱৰ্কছ ফাইলে পেলাই ৰাখি হাজিৰাক পলাবলৈ সুবিধা কৰি দিয়াৰ অভিযোগ সংগঠনটোৱে পূজাৰ বনাচক কেন্দ্ৰ কৰি আমগুৰি চাহ বাগিচা ঘেৰাও কৰিলে 2 সহস্ৰাধিক শ্ৰমিকে বাগিচাৰ কাৰ্যালয় বাগিচা কৰ্তৃপক্ষই শ্ৰমিকক 15% বনাচ প্ৰদানৰ সিদ্ধান্ত বিৰোধিতা কৰি 20% বনাচ প্ৰদানৰ দাবী কৰে ক্ষুব্ধ শ্ৰমিকে ৰঙিয়াৰ শলমাৰীত কৰুণ ঘটনা বৰলীয়া নৈত উটি আহিল নৱজাতকৰ মৃতদেহ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ পিছতে সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে ঢেকীয়াজুলিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ঢেকীয়াজুলিৰ শ্বহীদ স্মাৰক উদ্যানৰ সন্মিলন কেন্দ্ৰ আৰু 11গৰাকী 42 শ্বহীদৰ প্ৰতিমূৰ্তি শুভ উন্মোচন কৰিলে মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীক সংগ দিলে মন্ত্ৰী বিমল বৰা আৰু অশোক সিংঘালে গোলাঘাটৰ কাঠকটীয়া গাঁৱত অমানৱীয় ঘটনা পেটীৰ অকথ্য নিৰ্যাতনৰ বলি কণমানী পুত্ৰ কন্যা আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত ৰমেন বৰাক স্থানীয় লোক আৰু গাঁওৰক্ষী বাহিনীয়ে কণমানী কন্যাক উদ্ধাৰ কৰি গতালে শিশু সুৰক্ষা বিভাগত মেৰাপানীৰ অনা অসমীয়াৰ দাদাগিৰি অসমীয়া যুৱকক অশালীন মন্তব্য কৰাক লৈ সৰব দল সংগঠন অজয় জয়ছৱাল নামৰ এজনৰ বিৰুদ্ধে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ অৱশেষত ৰাজহুৱাকৈ ক্ষমা খুজিবলৈ বাধ্য হ'ল অনা অসমীয়াজন মাজুলীৰ দীৰ্ঘ সময়ত ব্ৰহ্মপুত্ৰত আবদ্ধ ৰোপেক্স জাহাজ অফলামুখ ঘাটৰ পৰা নিমাতী ঘাট অভিমুখী আছিল জাহাজখন ব্ৰহ্মপুত্ৰৰ বালিচৰত লগাৰ বাবে আবদ্ধ হৈ পৰে জাহাজখন জাহাজখনত শতাধিক যাত্ৰীৰ লগতে আছিল প্ৰায় 12খন চাৰিচকীয়া বাহন বাইহাটা চাৰিআলিত জালনত সহ ৰাইজৰ ৰূপত 2 সৰবৰাহকাৰী মালিবাৰী গাঁৱত ৰাইজে আটক কৰিলে যুৱক দুজনক ধৃত চম্পক কলিতা আৰু অবিনাশ কলিতা যুৱক দুজনৰ পৰা জব্দ হৈছে প্ৰায় 40,000 টকাৰ জালনত ৰাইজে আৰক্ষীক গতাই দিয়ে যুৱক দুজনক বকৰ চাটাবাৰীত অৰ্ধগলিত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য জংঘলৰ মাজৰ পৰা উদ্ধাৰ হৈছে অৰ্ধগলিত মৃতদেহটো মৃত লোকজন চাটাবাৰীৰ প্ৰদীপ দাস বক আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহটো প্ৰাথমিক তদন্তত দুৰ্বৃত্ত লোকজনক হত্যা কৰাৰ কথা প্ৰকাশ কৰা হৈছে গড়চুক যান বাহন আৰক্ষীয়ে উদ্ধাৰ কৰিলে চুৰি বাইক 16 ছেপ্টেম্বৰত কাহিলীপাৰা ভগদত্তপুৰৰ পৰা চুৰি হোৱা বাইক উদ্ধাৰ হ'ল বৰগাঁৱৰ গণেশ মন্দিৰৰ সমীপৰ পৰা উদ্ধাৰ হোৱা বাহনখনৰ গৰাকী হৈছে মায়া কান্নান চিকু মিঠাই ৰূপজ্যোতিক কৰ্মীক উভতি ধৰিলে কৃষক মন্ত্ৰীয়ে কৃষক মন্ত্ৰীক জোকাই নল'বলৈ ৰূপজ্যোতি কৰ্মীক সকিয়নি প্ৰদান কৰিলে কৃষক মন্ত্ৰী যোৰহাট জিলাৰ সভাপতি অৰিন্দম গগৈয়ে গীৱন অভয়াৰণ্যত প্ৰতিবাদক লৈ কৃষক মন্ত্ৰীক সমালোচনা কৰিছিল বিজেপিৰ বিধায়কগৰাকীয়ে মহানগৰীৰ চন্দ্ৰপুৰত অঘটন ব্ৰহ্মপুত্ৰ পাৰত উদ্ধাৰ হৈছে এজন লোকৰ কাপোৰ ব্ৰহ্মপুত্ৰ নৈৰ সুঁতিত গা ধুবলৈ গৈ লোকজনক সলিল সমাধি ঘটাৰ সন্দেহ কৰা হৈছে নিখোজ 60 বছৰীয়া লোকজন হাজংবৰী গাঁৱৰ নেপালী বস্তিৰ শ্যামলাল শাস্ত্ৰী মৰঙী হালধিবাৰীত ৰাইজে আৰক্ষী গোটালে ধৰ্ষণকাৰীক অভিযুক্ত লম্পটো বগাই আনিলে লম্পট বৃদ্ধৰ কামনাৰ বলি হ'বলগীয়া হ'ল এগৰাকী নাবালিকা ভুক্তভোগী পৰিয়াল আৰু গাঁওৰক্ষী বাহিনীৰ অভিযোগৰ পাছতো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাছিল অভিযুক্ত লম্পটক দ্বিতীয় বিবাহ কৰোৱাৰ বাবে পুত্ৰ হত্যা কৰিলে পিতৃক গোলাঘাটৰ যমুনা পাৰ্কৰ সমীপত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা পুত্ৰ আৰু ভাগিনীয়েকৰ আক্ৰমণত প্ৰাণ গ'ল জলধৰ কুৰ্মী নামৰ লোকজনক ঘাটক পুত্ৰ বিতুপন কুৰ্মীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যদিও ভাগিনীয়েক জয়ন্ত কুৰ্মী পলাতক হৈ আছে নগাঁৱৰ কচুৱাত কামপুৰ আৰু কচুৱা আৰক্ষীৰ অভিযানৰ চোৰাং তেলসহ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত মহিলাগৰাকীৰ পৰা 1500 লিটাৰৰো অধিক চুৰি তেল জব্দ কৰিছে আৰক্ষীয়ে ধৃত মহিলাগৰাকীৰ আলি টাঙনিৰ আনোৱাৰা খাতু আদালতৰ নিৰ্দেশত আৰক্ষীয়ে জেললৈ প্ৰেৰণ কৰিছে মহিলাগৰাকীক নলবাৰীৰ শ্বহীদ মুকুণ্ড কাকতি চিকিৎসালয়ত ৰাজককাণ্ড চিকিৎসকে মৃত ঘোষণা নকৰাকৈ দুৰ্ঘটনাত পতিত এজন যুৱকক আৰক্ষীয়ে মৰ্গত সুমুৱাই দিয়ে ঘটনাক লৈ চিকিৎসালয়খনত দীৰ্ঘ সময় ধৰি উত্তেজনা অব্যাহত থাকে টিহুৰ দুমুনি পথত ৰক্তাক্ত অৱস্থাত উদ্ধাৰ হৈছিল যুৱকজন
চিৰাঙৰ ঘটনাৰ তদন্তৰ নিৰ্দেশ আবকাৰী আয়ুক্তৰ অবৈধ সুৰা বিৰোধী অভিযানৰ নামত আবকাৰী বিভাগৰ বিৰুদ্ধে উত্থাপন হৈছিল সাধাৰণ লোকক হাৰাশাস্তি কৰাৰ অভিযোগ চিৰাং জিলা আয়ুক্তক ঘটনাৰ তদন্তৰ দায়িত্ব বঙাইগাঁও জিলাৰ ভাৰপ্ৰাপ্ত আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথৰ পৰা চিৰাং জিলাৰ অতিৰিক্ত দায়িত্ব গ্ৰহণ আবকাৰী বিভাগে কেইবাজনো লোকক থানালৈ নি মাৰধৰ কৰি ধনৰ বিনিময়ত মুকলি কৰি দিয়াৰ অভিযোগ বঙাইগাঁও জিলা আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথ চিৰাং জিলাৰ আবকাৰী অধীক্ষক গৌৰাংগ চৌধুৰী আৰু কোকৰাঝাৰৰ আবকাৰী পৰিদৰ্শক ৰিজৱান ইছলামৰ নেতৃত্বত যোৱা এটা দলে চলাইছিল অভিযান কলিয়াবৰ হাতীমৰা ঢেকীয়াপতীয়াৰ মুক্ত বিচৰণ কলিয়াবৰ হাতীমৰাত এটা নিৰ্মীয়মান বাসগৃহত প্ৰৱেশ কৰিলে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে বিগত চাৰিদিনত কলিয়াবৰ অঞ্চলত দহটাতকৈ অধিক পশুধন নিধন কৰিছে ঢেকীয়াপতীয়াটোৱে ঢেকীয়াপতীয়াৰ মুক্ত বিচৰণক লৈ ভয় শংকাৰ মাজত দিন অতিবাহিত কৰিছে স্থানীয় বাসিন্দাই দীৰ্ঘদিন ধৰি অঞ্চলটোত বিচৰণ কৰি ফুৰা বাঘক পিঞ্জৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ উৎকট গৰমত আৰক্ষীৰ সহায়ৰ হাত যান বাহন আৰক্ষী বিষয়া কনিষ্টবল গৃহৰক্ষী জোৱানৰ লগতে পথচাৰীৰ মাজত বিতৰণ কৰিলে খোৱা পানীৰ লগতে শীতল পানীয় গড়চুক যান বাহন আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়া কিশোৰ কাকতিয়ে দেখুৱালে মহানুভৱতা কামৰূপৰ বাইহেটা চাৰিআলিৰ বেজেৰাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা বেজেৰাৰ আদৰ্শ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নৱনিৰ্মিত ভৱন পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ বিদ্যালয়সমূহ ছেইণ্ট মেৰিজ আৰু ডনবস্কটো সুন্দৰ ৰূপত নিৰ্মাণ কৰা হ'ব বুলিও মন্তব্য কৰে মটৰপুৰ ৰেল ষ্টেচনৰ উত্তেজনা শিলচৰ ৰঙীয়া বিশেষ ৰেলৰ এচ চি ডবাত এ চি নচলাৰ বাবে যাত্ৰীসকলৰ উত্তাল পৰিস্থিতি সৃষ্টি কৰে ঘটনাৰ বাবে প্ৰায় ডেৰ ঘণ্টা পলম কৰি ৰেলখনে কৰিমগঞ্জ জিলাৰ বদৰপুৰ ৰেল ষ্টেচনৰ পৰা যাত্ৰা আৰম্ভ কৰে হাতাতে অন্তৰ্ধান বন্যপ্ৰাণী নিৰাপত্তাৰ বাবে কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথত স্থাপন কৰা উচ্চ প্ৰযুক্তিৰ কেমেৰাসমূহ 2021 চনত বুঢ়াপাহাৰ বনাঞ্চলৰ সমীপৱৰ্তী ৰাঙলুৰ পৰা বোকাখাটৰ সমীপৰ পাণবাৰীলৈকে 6টা গুৰুত্বপূৰ্ণ এনিমেল কৰিডৰত বন বিভাগে 18 কোটি টকা ব্যয় সাপেক্ষে স্থাপন কৰিছিল উচ্চ প্ৰযুক্তিৰ ছেন্সৰ কেমেৰা যান বাহনৰ গতিবেগৰ লগতে বন্যপ্ৰাণীৰ গতিবিধি নিৰীক্ষণৰ বাবে স্থাপন কৰিছিল অত্যাধুনিক কেমেৰা বন বিভাগৰ ব্যয়বহুল প্ৰকল্পটো প্ৰথম বছৰ কাৰ্যক্ষম হৈ থাকিল যদিও বিকল অৱস্থাত থাকিল পৰৱৰ্তী প্ৰায় ডেৰ বছৰ আশ্চৰ্যজনকভাৱে 6টা কৰিডৰৰ ভিতৰত 4টা কৰিডৰৰ কেমেৰাসমূহ হঠাৎ হৈ পৰিল অন্তৰ্ধান বন্যপ্ৰাণী সুৰক্ষাৰ নামত বন বিভাগে হেতালি খেলাৰ অভিযোগ উত্থাপন কৰি কেমেৰাসমূহ পুনৰ সংস্থাপন কৰাৰ দাবী জনাইছে দল সংগঠনে সোমবাৰৰ পৰা নুমলীগড় শোধনাগাৰৰ গেছ পৰিবাহী ট্ৰাক চালক সন্থাই পালন কৰিব কৰ্মবিৰতি দৰমহা বৃদ্ধি নকৰা পৰ্যন্ত অনিৰ্দিষ্টকাললৈ ৰন্ধন গেছ চিলিণ্ডাৰ পৰিবহণ বন্ধ কৰাৰ হুংকাৰ চালকজনৰ বাইহাটা চাৰিআলিৰ কমলপুৰৰ হাবেৰিকুৰা গাঁৱত উত্তেজনা নিষিদ্ধ কফ চিৰাপৰ বেহাক কেন্দ্ৰ কৰি এই পৰিস্থিতি ৰাইজে স্কুটিসহ আৱদ্ধ কৰিলে সৰবৰাহকাৰী যুৱকক ক্ষুব্ধ ৰাইজে জবাবদিহি কৰি সৰবৰাহকাৰী গতাই দিলে কমলপুৰ আৰক্ষী কিয়কৰ চিন্তামণিগড়ৰ অবৈধ মদৰ ঘাটি উচ্ছেদৰ দাবীৰে হিলদল ভাঙি ওলাই আহিল ৰাইজ আবকাৰী বিভাগৰ নিৰ্লিপ্ত ভূমিকাক লক্ষ্য গুজাৰিলে ৰাইজে কাঠফুলাৰ দৰে বাঢ়ি অহা অবৈধ মদৰ ঘাটিৰ বিৰুদ্ধে প্ৰশাসনক ব্যৱস্থা লোৱাৰ দাবী জনালে প্ৰতিবাদকাৰী ৰাইজে ছমহীয়া পৰীক্ষালৈ মাজত মাথো দুটা দিন বাকী থকা আছিল যদিও আজি পৰ্যন্ত ছাত্ৰ ছাত্ৰীয়ে নাপালে মূল্যায়ন আৰু অভ্যাসন বহি বিদ্যালয় শিক্ষক পৰিচালনা সমিতি আৰু অভিভাৱকে নগাঁও জিলা উপায়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰা আবেদনৰ উত্তৰ নিদিলে মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী চৰকাৰে বিগত ছমাহতো যোগান ধৰিব পৰা নাই প্ৰাথমিক বিদ্যালয় আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত বিনামূলীয়া মূল্যায়ন বহি চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰা মূল্যায়ন আৰু অভ্যাসন বহি নাই স্কুলত 2024-25 শিক্ষাবৰ্ষৰ বিনামূলীয়া বহি যোগান নধৰাত হাহাকাৰ শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱকৰ মাজত ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত আৰক্ষীক সহায় কৰিবলৈ সাজু হৈছে তিতাবৰৰ যুৱ কৰুণা মহন্ত ট্ৰেডিং প্ৰবঞ্চক ৰঞ্জিত কাকতিৰ সৈতে কোনো সম্পৰ্ক নাই বুলি তেওঁ দাবী কৰিছে ট্ৰেডিং প্ৰবঞ্চনা কাণ্ডত অৰুণা মহন্তৰ লগতে সাঙুৰ খাইছিল তিতাবৰৰ কেইবাজনো লোকৰ নাম শিৱসাগৰৰ পাণবেচা দিহিঙীয়া গাঁৱত পথ নিৰ্মাণত দুৰ্নীতি অতি নিম্নমানৰ সামগ্ৰী ব্যৱহাৰে বিসংগতিপূৰ্ণভাৱে আৰু অনিয়মেৰে পথটো নিৰ্মাণ কৰাত চপৰা চপৰি এৰি গৈছে বেভৰ ব্লক ইটাসমূহ প্ৰায় 2 কোটি টকীয়া পথটো নিৰ্মাণৰ দায়িত্ব পাইছিল ভাস্কৰ বৰুৱা নামৰ ঠিকাদাৰজনে স্মাৰ্ট মিটাৰলৈ ভয় কলিয়াবৰৰ বৰপেটা গাঁওবাসী উৎকট গৰমতো গাঁওখনৰ ৰাইজে লোৱা নাই ফেনৰ বতাহ স্মাৰ্ট মিটাৰৰ অত্যাধিক বিলৰ বাবে ৰাইজে চলাবলৈ ভয় কৰিছে ফেন উৎকট গৰমত অতিষ্ঠ গহপুৰবাসী প্ৰচণ্ড গ্ৰীষ্ম প্ৰৱাহৰ বাবে ৰাজপথ বজাৰ সমাৰত সেৰেঙা মানুহৰ উপস্থিতি গছৰ ছাত আশ্ৰয় লৈ দেশ হিত পেলাইছে গহপুৰা গাঁওখন ৰাইজে চৰকাৰৰ ভূমিনীতিৰ সমালোচনা ভূপেন বৰাৰ চৰকাৰ আহিলে কংগ্ৰেছে আনিব নতুন ভূমিনীতি উচ্ছেদ আৰু ভূমিনীতিৰ সম্পৰ্কে আইনী বিষয়া আৰু বিশিষ্ট ব্যক্তিৰ সৈতে বৈঠকত বহিল কংগ্ৰেছ নেতৃত্ব চৰকাৰে ন্যায়ালয়ৰ নিৰ্দেশ অৱমাননা কৰাৰ অভিযোগ কংগ্ৰেছৰ ৰাহুল গান্ধীক ভাবুকিক লৈ ৰূপহী হাতত এজাহাৰ বিজেপি চৰকাৰৰ কেইবাজনো মন্ত্ৰী বিধায়কৰ বিৰুদ্ধে ৰূপহী হাত সমষ্টিৰ বিধায়ক নুৰুল হুদাই দাখিল কৰিলে এজাহাৰ ৰাহুল গান্ধীৰ উত্থাপন বিজেপি শংকিত হোৱা বুলি মন্তব্য কংগ্ৰেছ বিধায়কৰ বিজেপি চৰকাৰৰ বিৰুদ্ধে সৰব জাকিৰ হুছেইন ছিকদাৰ জলসিঞ্চন ব্যৱস্থাৰ ক্ষেত্ৰত চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগ কংগ্ৰেছৰ নেতাগৰাকীয়ে চৰকাৰী তথ্যৰ বিপৰীতে 3-4% পথাৰতহে জলসিঞ্চনৰ ব্যৱস্থা হোৱা বুলি মন্তব্য কৰে কংগ্ৰেছ বিধায়কগৰাকীয়ে স্মাৰ্ট মিটাৰৰ জৰিয়তে চলা লুণ্ঠনৰ বিৰুদ্ধে ক্ষোভ জাকিৰৰ
কৃষিমন্ত্রী অতুল বৰাক কটাক্ষ বিধায়ক জাকির হোসেন সিকদারৰ পথৰ কি হৈছে কৃষিমন্ত্রী গৰাকে নজৰে নাই দিয়া বিজেপিৰ সদস্য ভৰ্তি অভিযানত পিছ পৰি আছে যোৰহাট 20 ছেপ্টেম্বৰ পৰ্যন্ত যোৰহাটত বিজেপিত ভৰ্তি হোৱা সদস্যৰ সংখ্যা প্ৰায় 14,000 হে মাত্ৰ ৰঙিয়া বিজেপিৰ সদস্য ভৰ্তি অভিযান ৰঙিয়া সৰস্বতী কলনীৰ বিজেপিৰ সদস্যতা ভৰ্তি অভিযান ডক্টৰ সুকান্ত মজুমদাৰে অংশগ্ৰহণ কৰে পশ্চিমবংগৰ মুখ্যমন্ত্রী মমতা বেনাৰ্জীৰ সমালোচনা কেন্দ্ৰীয় মন্ত্ৰী ডক্টৰ সুকান্ত মজুমদাৰৰ পশ্চিমবংগত বিৰোধীৰ লগতে সাংবাদিককো সুৰক্ষিত নহয় বুলি কলে পঞ্চায়তৰ সীমা নিৰ্ধাৰণক লৈ অসন্তুষ্টি দক্ষিণ কৰমগঞ্জৰ বিধায়ক সিদ্দিক আহমেদৰ দক্ষিণ কৰমগঞ্জ সমষ্টিৰ মুছলমানৰ ডাষ্টবিন বনোৱা হৈছে বুলি মন্তব্য পিকে কংগ্ৰেছলৈ উভতিব বহিষ্কৃত নীলমণি সেন্তে কাপতে কংগ্ৰেছৰ অনুশাসন কমিটিয়ে দল বিৰোধী মন্তব্যৰ বাবে দলৰ পৰা বহিষ্কাৰ কৰি ৰাখিছে নগাঁও জিলা পৰিষদত চলিছে ব্যাপক অৰাজকতা কাৰ্যবাহী অভিযন্তাৰ নামত নগাঁও জিলা পৰিষদৰ কামত অহেতুক হস্তক্ষেপ কৰাৰ অভিযোগ উঠিছে কৃষ্ণ বৰা নামৰ এজন লোকৰ বিৰুদ্ধে কাছাৰত কৃষি বিভাগৰ ৰেহাই মূল্য ট্ৰেক্টৰ বিতৰণক লৈ অনিয়ম কৃষি বিভাগে দৰিদ্ৰ কৃষকক বঞ্চনা কৰাৰ অভিযোগ ৰাহুল গান্ধীৰ মৃত্যু ভাবুকি দিয়া বিজেপি নেতাৰ বিৰুদ্ধে কংগ্ৰেছৰ এজাহাৰ কেইবাগৰাকী বিজেপি নেতাৰ বিৰুদ্ধে শিৱসাগৰ জিলা থানাত কংগ্ৰেছে এজাহাৰ দিছে নানা মন্ত্ৰালয়ৰ উদ্যোগত নতুন দিল্লীত নেক্সট ফেষ্ট 2024 নতুন দিল্লীৰ তালকোটৰা ষ্টেডিয়ামত অনুষ্ঠিত হৈছে উৎসৱ আগত লাখ বুজন পৰিমাণৰ ব্ৰাউন চুগাৰ জব্দ আৰু কেই তালাচী চলাই জব্দ কৰিছে প্ৰায় 9 লাখ টকাৰ ব্ৰাউন চুগাৰ দিল্লী মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে আতিথিয়ে ৰাজনিবাসত বিয়লি অনুষ্ঠিত হ'ল শপত গ্ৰহণ অনুষ্ঠান ইন্দিৰা ভৱনসূচী লৈ আমেৰিকালৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ৱিলমিংটনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাগ ল'ব হস্তক্ষেপ কোৱাৰ্ড সন্মিলনত মাৰ্কিন ৰাষ্ট্ৰপতি জো বাইডেনৰ লগতে অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী এণ্টনি নৰ্মান আলবানী জাপানৰ প্ৰধানমন্ত্ৰী ফুমিঅ' কিচিদাৰ সৈতে কোৱাৰ্ডত অংশগ্ৰহণ কৰিব হিজবুল্লাৰ বিৰুদ্ধে ক্ৰমাৎ আক্ৰমণাত্মক হৈ উঠিছে ইজৰাইল লেবাননৰ ৰাজধানী বেইৰুতত চলোৱা ইজৰাইলৰ বিমান আক্ৰমণত নিহত হ'ল শীৰ্ষ সামৰিক সেনাধ্যক্ষ এই আক্ৰমণত নিহত হৈছে কমেও 14 জন কলো এই ছেপ্টেম্বৰত চলিত আই এছ এলত নৰ্থ ইষ্ট ইউনাইটেডৰ দ্বিতীয়খন মেচ মোহনবাগান এজিৰে মুখামুখি হ'ব নৰ্থ ইষ্ট কমলপুৰৰ মিনি ষ্টেডিয়ামত আনন্তৰাম দাস আৰু গণপতি মজুমদাৰ পুৰণি প্ৰাইজ মনি চলন্ত ট্ৰফী ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত হৈছে বোকাজানস্থিত বিলাতী মাটি কাৰখানা পৰিদৰ্শন কেন্দ্ৰীয় গুৰু উদ্যোগ মন্ত্ৰী এইচ ডি কুমাৰস্বামী ডবকা পুলিচ পৰ্যায়ৰ সমীপত ভূপেন হাজৰিকা শিশু উদ্যানৰ আধাৰশিলা স্থাপন জিলা আয়ুক্ত লাচিত কুমাৰ দাসৰ গোলাঘাটৰ মিছামৰা বাহৰুৱা গাঁৱত ছাত্ৰী নিকিতা নেওগৰ সাফল মুখ্যমন্ত্ৰী বিজ্ঞান প্ৰতিভা আঁচনিৰ অধীনত অনুষ্ঠিত পৰীক্ষাত নিৰ্বাচিত হৈ দিল্লীৰ পৰা ইংলেণ্ডলৈ ৰাওনা হৈছে নিকিতা শোণিতপুৰৰ গোদামঘাটৰ ড্ৰাগছৰ বিৰুদ্ধে ৰাজহুৱা সভা গোদামঘাট মাৰ্কাজ মছজিদ পৰিচালনা সমিতিৰ উদ্যোগত বালিপাৰা আঞ্চলিক আমচু জমিয়ত উলামা ই হিন্দু হিন্দ বালিপাৰা আঞ্চলিক আৰু ইতিহাদে উলামা বালিপাৰা আঞ্চলিক সমিতিৰ সহযোগত গোদামঘাটত অনুষ্ঠিত হয় ৰাজহুৱা সভা ওদালগুৰি জিলাৰ পানেৰী সমীপৰ খ্ৰীষ্টানপাৰাত অনাবৃষ্টিৰ বাবে কৃষকৰ হাহাকাৰ লাগিছে কটন বিশ্ববিদ্যালয়ৰ উচ্চতৰ মাধ্যমৰ মুখপাত্ৰ দেৱদাৰু আলোচনী উন্মোচনী অনুষ্ঠান অনুষ্ঠিত হৈ যায় গুৱাহাটী বিহুৰা কলেজৰ সংস্কৃত বিভাগৰ উদ্যোগত বাৰ্ষিক বক্তৃতানুষ্ঠান অনুষ্ঠিত হয় এই অনুষ্ঠানত সংস্কৃত বিভাগৰ গৱেষণা পত্ৰিকা সৃজনৰ পঞ্চম সংখ্যক সংস্কৰণ উন্মোচন কৰা হয় 17 গৰাকী মহিলা তীৰ্থযাত্ৰী প্ৰাণ ৰক্ষা কৰি এতিয়া চৰ্চাত আছে তেজপুৰৰ মেনুবোৰ তেজপুৰৰ পৰা কেদাৰনাথ আৰু বদ্ৰীনাথলৈ গৈছিল তীৰ্থযাত্ৰীৰ দলটো কোকৰাঝাৰ পৌৰসভা আৰু নগৰ উন্নয়ন প্ৰাধিকৰণৰ যুটীয়া উদ্যোগত তথা ইউনিচেফৰ সহযোগত কোকৰাঝাৰৰ পাৰ উৰাত এক মলমূত্ৰ পৰিশোধন আৰু সংশোধন উদ্যোগ মুকলি কৰা হৈছে নিবনুৱাসকলৰ বাবে আদৰ্শ বিশ্বনাথৰ অৰ্পণ দাস বিশ্বনাথ চাৰিআলিৰ পৰা আহি 5 চালাত ব্যৱসায় কৰিছে স্নাতক ডিগ্ৰীধাৰী যুৱকজনে কাজিৰঙাৰ হাতীপুৰত সৰ্পদৰ্শনৰ পৰা প্ৰথম ৰক্ষা পৰিলে এজন লোক খোজকাঢ়ি আহি থকা লোকজনে দেখা নাছিল হাবডাল পি টি আৰ পৰিষদীয় চৰকাৰৰ উদ্যোগত কোকৰাঝাৰ চহৰৰ চানমাৰিস্থিত বৰফা সাংস্কৃতিক প্ৰকল্পৰ প্ৰেক্ষাগৃহত আন্তঃৰাষ্ট্ৰীয় শোক দিৱস উদযাপন কৰা হয় বৰপেটাৰ মথুৰা দাস বুঢ়াআটা তিৰোভা তিথি মহোৎসৱ পালন বৰপেটা সত্ৰ 5 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে মহোৎসৱ হাজোৰ ৰামদিয়া আদৰ্শ প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত কৰা হৈছে এক বিশেষ প্ৰশিক্ষণ শিবিৰ ছাত্ৰ ছাত্ৰী আৰু মহিলা অভিভাৱকসকলক লৈ 3 দিনীয়াকৈ অনুষ্ঠিত হৈছে প্ৰশিক্ষণ শিবিৰ বাক্সাত ৰাইজে পাতিলে মুকলিৰ বিয়া ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে বাক্সাৰ শিমলা অঞ্চলতো খৰাং পৰিস্থিতিৰ সৃষ্টি হৈছে ডবকাত কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ সজাগতা সভা ডবকাৰ হাজী আনফৰ আলী মহাবিদ্যালয়ৰ উদ্যোগত নামভৰ্তি সজাগতা কাৰ্যসূচীৰ আয়োজন কৰা হৈছে পানীখাটিৰ আমগাঁৱত উদ্ধাৰ হৈছে প্ৰকাণ্ড অজগৰ অজগৰডাল উদ্ধাৰ কৰিছে ফৰেষ্ট গেট বন কাৰ্যালয়ৰ লগতে অসম ৰাজ্যিক চিৰিয়াখানাৰ এটা দলে নমস্কাৰ।